Hello friends, Jyotikamixyt মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক ভালে আছে। দেওবাৰ নহয়নে? দেওবাৰে বিশেষতে মই কণমানিহঁতৰ বাবে ভিডিঅ' লৈ আহো। আজি কোনটো কণমানিহঁতৰ বাবে ভিডিঅ' লৈ আহা নাই। মই নিজে কৰা ভিডিঅ' এটা আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ ওলাইছো। যিসকলে কৰিব পাৰে নিশ্চয় কৰি চাব আৰু কণমানিহঁতৰ বাবে নহয় বুলি মই আগতে কৈ দিছো। আমাৰ 200 বাল্ববিলাক ঘৰত আছিল নহয়নে? সেই বাল্ববোৰ এতিয়া আমাৰ অপ্ৰয়োজনীয় হৈ ঘৰৰ এচুকত পৰি ৰৈছে। হয়তো বহুতৰ ভাঙি গৈছে বা এতিয়া CFL ওলোৱাৰ লগে লগে আমাৰ সেই বাল্ববোৰ অপ্ৰয়োজনীয় হৈ গ'ল। আৰু সেই বাল্ববোৰৰ পৰাই মই এটা সুন্দৰ ফ্লাৱাৰ পট কৰি উলিয়াইছো। কি ধৰণে কৰিছো, কেনেকৈ কৰিছো, কি ৱাষ্টেড মেটেৰিয়েল দি কৰিছো সকলোবোৰ আপোনালোকক দেখুৱাম। ভিডিঅ'টো আপোনালোকে স্ক্ৰিপ্ট নকৰাকৈ চাব। আৰু ফ্ৰেণ্ডছ, আপোনালোকৰ ঘৰত অল আউটৰ মেচিন নিশ্চয় আছে নহয়নে? মোৰ ভিডিঅ'টো চোৱাৰ পিছত নিশ্চয় আপোনালোকে এবাৰ অল আউটৰ মেচিনটো পেলোৱাৰ আগত নিশ্চয় এবাৰ ভিডিঅ'টোলৈ মনত পৰিব আৰু আপোনালোকে এই ভিডিঅ'টো চোৱাৰ পিছত নিশ্চয় নেপেলাব। তেনেহ'লে ফ্ৰেণ্ডছ, দেৰি নকৰি আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ। আৰু আপোনালোকৰ ঘৰত নিশ্চয় কিছুমান ধুনীয়া ধুনীয়া গ্লাছ থাকে, চিচাৰ গিলাছ। আমি যে পানী খাওঁ সেই গিলাছৰ তলিখন, কিছুমান গিলাছৰ ওপৰতো পাতল, তলিখন অত্যন্ত ডাঠ হয়। আৰু সেই ডাঠৰ অংশটো পেলাই নিদি মই কি কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাব। আপোনালোকক কিছুমান আইডিয়া দিম, 3-4টামান আইডিয়া দিম, আপোনালোকে চাব আৰু আপোনালোকৰ ভাল লাগিলে নিশ্চয় আপোনালোকে এপ্লাই কৰিব। আৰু ফ্লাৱাৰ পটটো আপোনালোকে চাওকচোন কেনেকৈ মই বনাইছোঁ। তেনেহ'লে ফ্ৰেণ্ডছ, দেৰি নকৰি আহক তেনেহ'লে ভিডিঅ'টোৰ মাজলৈ যাওঁ। ফ্ৰেণ্ডছ, এয়া চাওকচোন 200 বাল্ববোৰ। আগতে আমি এইবোৰ খুব ব্যৱহাৰ কৰিছিলোঁ নহয়নে? যেতিয়া আমাৰ CFLবোৰ ওলোৱা নাছিল তেতিয়া। আৰু এয়া ঘৰৰ এচুকত পৰি আছিল আৰু ইয়াকে মই আজি ফ্লাৱাৰ পট বনাম। প্লাছ এডালৰ সহায়ত ওপৰৰ অংশটো এৰুৱাই লৈছোঁ আৰু এই ফিলামেণ্টটো এৰুৱাই ল'ম লাহেকৈ হেঁচা এটা প্ৰয়োগ কৰি। আৰু এনেকৈ সৰুতে মোৰ মনত আছে, মোৰ পাপাই এনেকৈ ফিলামেণ্টটো এৰুৱাই পেলাই আমাক ৰং বিৰঙৰ পানী ভৰাই ভৰাই তাঁৰ বান্ধি বান্ধি ফুল লগোৱা মোৰ একেবাৰে সৰু কালৰ কথা মনত আছে। আৰু সেইটো আৰ্হিৰে মই আচলতে আজি ফ্লাৱাৰ পটটো বনাবলৈ আহিছোঁ। আৰু এনেকৈ ফিলামেণ্টটো এৰুৱাই লোৱাৰ পিছত এতিয়া ল'ম মই ক্লে। আৰু ক্লেৰ সহায়ত কি কৰোঁ চাওকচোন। এনেকৈ আপোনালোকে সজাই ৰাখিব পাৰে ৰং বিৰঙৰ পানী দি। এইটো এৰুৱাৰ পিছত মই তাকে নকৰি আৰু অকণমান কিবা এটা কৰিবলৈ ট্ৰাই কৰিছোঁ চাওকচোন। মোৰ মনলৈ অহা এটা কাম, এয়া ক্লে লৈছোঁ। এইটো ৰেজিন আৰু হাৰ্টনাৰ আগতে আপোনালোকক দেখুৱাইছোঁ মোৰ ক্লেৰ কামবোৰ। আৰু এনেকৈ দুইটা সমান পৰিমাণে মিশ্ৰণ কৰি ধুনীয়াকৈ এটা ডো ৰেডি কৰি ল'লোঁ। আৰু সেই ডোটো মই বাল্বটোৰ যিটো অংশ ভাঙি গৈছে ওপৰৰ অংশটো, তাতেই মই এটা ধুনীয়াকৈ যিহেতু মই ফ্লাৱাৰ পট বনাম সেইকাৰণে ওপৰৰ অংশটো ধুনীয়াকৈ ৰেডি কৰি ল'ম, যাতে আমাৰ ফুল চুল ভৰাওঁতে আঙুলিত লাগি হাত নেকাটে। তাৰ বাবে আগতেই মই সাৱধান হ'ম। সেইকাৰণে এনেকৈ ৰেডি কৰি লৈছিলোঁ। ধুনীয়াকৈ মিক্স কৰিছোঁ দুইটা। হাৰ্টনাৰ আৰু ৰেজিন আপোনালোকক কৈয়ে ৰাখিছোঁ কেনেকৈ মিক্স কৰে, আগৰ ভিডিঅ'বিলাকত আপোনালোকে দেখিছে। আৰু এনেকৈ ধুনীয়াকৈ এই ওপৰৰ যিটো ভাগি গৈছে অংশটো তাতেই মই লগাই ল'ম। যিহেতু পট বনাম, এনেকৈ এয়া ৰেডি কৰি ল'লোঁ। আপোনালোকে ভিডিঅ'টো চাই থাককচোন। ঠিক একেদৰে আৰু এটা বাল্ব চাওকচোন, সেয়া আধা ভাঙি গ'ল। আৰু সেই আধা ভঙা অংশটো মই পেলাই নিদি আকৌ এনেকৈ ক্লেৰ এটা ৰোল কৰি পেলাই ওপৰত ধুনীয়াকৈ লগাই দিছিলোঁ আৰু ধুনীয়াকৈ এটা শ্বেপ দিছিলোঁ। আৰু সেই ওপৰৰ অংশটো ধুনীয়াকৈ যেতিয়া ক্লে লগাই দিলোঁ, বেলেগ এটা ডিজাইন ল'লে। আৰু সেই ডিজাইনটো মই ক'ত লগাই কেনেকৈ ফ্লাৱাৰ পট কৰোঁ আপোনালোকে ভিডিঅ'টো চাই থাকিলেহে গম পাব। তেনেহ'লে ফ্ৰেণ্ডছ, চাই থাককচোন। এনেকৈ ফ্ৰেণ্ডছ ৰেডি কৰি লৈছোঁ। আকৌ মই যে কৈছিলোঁ অল আউটৰ কথা, এনেকুৱা ধৰণৰ মুখ খেদা মেচিন কিছুমান আমাৰ ঘৰত এনেই পৰি ৰয়। আৰু আমি যদি এনেকৈ ক্লে লগাই লাইট এটাৰ ওপৰত এনেকৈ ক্লে লগাই ৰেডি কৰি
আমাৰ অল আউট বা তেনেকুৱা মেচিনটোৰ ওপৰত আকৌ আঠা লগাই এনেকৈ বৰ্ডত দি থ'ব পাৰোঁ, তাতো ফুল লগাই থ'ব পাৰোঁ, নহয় জানো? আৰু এইটো দেখিছোঁ যে এইটো হৈছে এটা পেলনীয়া গিলাচৰ, মানে গিলাচটো ভাঙি গ'ল, তলৰ অংশটো মই ৰাখি থৈছিলোঁ মম চম দিব পৰাকৈ ধুনীয়া মানে ডাঠ, আৰু সেইটোকে মই ইয়াৰ তলত ধুনীয়াকৈ লগাই দিলোঁ। চাওক কি ধুনীয়া হ'ল। আৰু এইটো হৈছে মটকা চাই খোৱা সেই চাহৰ মই আগতে দেখুৱাইছিলোঁ মাটিৰ সেই পাত্ৰটো, আৰু তাতেই মই এয়া ভাগা লাইটৰ টুকুৰাটো ইয়াতে আঠা লগাই দিলোঁ। আমাৰ তেনেকৈ 3টা ৰেডি হৈ গ'ল ফ্লাৱাৰ পট, সৰু সৰু ফ্লাৱাৰ পট। ইয়াতে মানি প্লেণ্ট কৰি পেলাই ধুনীয়াকৈ ৰাখিব পাৰোঁ, আৰু অকণ ধুনীয়া ধুনীয়া ডিজাইন কি কৰিব পাৰোঁ আপোনালোকে ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ চাই থাককচোন, বৰ বেছি দীঘল নহয়। আৰু চাওকচোন কিমান মৰম লাগিছে, লাইটটোৰ পৰাই কিমান ধুনীয়া এটা ফ্লাৱাৰ পট ৰেডি হৈ গ'ল। ফ্ৰেণ্ডছ, এইদৰে লুটি খাই যোৱা আপোনালোকে দেখিলে। সেই লুটি নেখোৱা কৰিবৰ কাৰণে ভিতৰত প্ৰথমতে এই আঠাটো লগোৱাৰ আগতে আপোনালোকে বালি বা মাটি বা শিলগুটি ধুনীয়াকৈ ভৰাই ৱেট কৰি ল'ব, যাতে চিচাৰ পাত্ৰটো পৰি নাযায়। এইদৰে ফ্ৰেণ্ডছ আমাৰ পটটো ৰেডি হৈ গ'ল, আৰু ইয়াতে পানী অলপ দি দিলোঁ। পানী অলপ দি দিয়াৰ পিছত ইয়াতে মানি প্লেণ্ট কৰি ৰাখিব পাৰে, আৰু ইমান সুন্দৰ চিচাৰ পাত্ৰ এটা ৰেডি হৈ গ'ল। আৰু আপোনালোকে চেণ্টাৰ টেবুল বা আপোনালোকৰ ডাইনিং টেবুলতো ধুনীয়াকৈ সজাই ৰাখিব পাৰে, আৰু ইয়াতে ইচ্ছা কৰিলে ডিজাইনো কৰি ল'ব পাৰে ওপৰত, মই আগতে শিকোৱাৰ ধৰণে। আৰু ৰং বিৰঙৰ পানী ভৰাইও ৰাখিব পাৰে। অকণমান আইডিয়াহে দিবলৈ চেষ্টা কৰিলোঁ। ভিডিঅ'টো চাই কেনে পালে? যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। নতুন নতুন ভিডিঅ'লৈ পুনৰ আহি থাকিম। মোৰ ভিডিঅ'ত আপোনালোকে দেখিছে মই আৰ্ট এণ্ড ক্ৰাফ্টৰ বিভিন্ন ধৰণৰ দি থাকোঁ, লগতে ফেব্ৰিক, ব্লক প্ৰিণ্ট আদি বিভিন্ন ধৰণৰ প্ৰিণ্টিঙৰ ভিডিঅ'সমূহ দি থাকোঁ। নিশ্চয় আপোনালোকে মৰম দিব, আগবাঢ়ি যোৱাত সহায় কৰিব। ফ্ৰেণ্ডছ, আজিলৈ তেনেহ'লে আহিছোঁ। আপোনালোক সুস্থ থাকক, ভালে থাকক, তাৰে কামনা কৰিছোঁ। পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ।